সিফালে পৰা এখন এজন মানে রাস্তায় দিয়ে স্কুটি এখন আহি আসলে ল'জন আমার গাঁৱৰ ওচৰে বাৰু তেওঁ সর্বটো প্রত্যক্ষ কৰিলে লগে লগে মানে স্কুটি এখন রাখি পেলায় সিফালে পৰা ক্রসিং হৈ আছিলে সর্বটো লগে লগে তেওঁ স্কুটি এখন রাখি পেলায় অকমান সময় মানে চালে কি সপর কেনেকুৱা কি তো খাপডালে মানে যেতিয়া ক্রস কৰি পাৰ হৈ আহিল এইখিনি ট্রান্সফৰ্মাৰটো আছে তো ট্রান্সফর্মার ভিতর অকমান জঙ্গল আছিল তালে সোমাব খুঁজোতেই তেওঁ মানে নেজত ধৰিবলে সাপটো মানে বাহি উলিয়াবৰ কাৰণে টানিব ধৰিলে কিন্তু সাপটো ৰাখিব নোৱাৰিলে সাপটো মানে কোনো পথে ৰাখিব নোৱাৰিলে সাপটো জঙ্গলত সোমাই গ'ল তাৰপিছতে আমি আমাৰ হিতেশ শৰ্মাৰ ডাঙৰীয়াক আমি খবৰটো জনালোঁ তেওঁ এই বিষয়ে মানে জ্ঞাত আৰু এই কৰ্মভাগে কৰি আছে গতিকে তেওঁ কোৱাৰ লগে লগে তেওঁ দেৰি নকৰি তেওঁ পাৰ্টী সহ আহি পেলাই তেওঁ সহযোগী আছে বাৰু সেই সকলৰ লগত আহি পেলাই ইতিমধ্যে কিন্তু জীৱন্তে সৰ্পটো উদ্ধাৰ কৰাটো চূড়ান্ত সত্য সিফালে পৰা এখন এজন মানে রাস্তায় দিয়ে স্কুটি এখন আহি আসলে ল'জন আমার গাঁৱৰ ওচৰে বাৰু তেওঁ সর্বটো প্রত্যক্ষ কৰিলে লগে লগে মানে স্কুটি এখন রাখি পেলায় সিফালে পৰা ক্রসিং হৈ আছিলে সর্বটো লগে লগে তেওঁ স্কুটি এখন রাখি পেলায় অকমান সময় মানে চালে কি সপর কেনেকুৱা কি তো খাপডালে মানে যেতিয়া ক্রস কৰি পাৰ হৈ আহিল এইখিনি ট্রান্সফর্মারটো আছে তো ট্রান্সফর্মার ভিতর অকমান জঙ্গল আছিল তালে সোমাব খুঁজোতেই তেওঁ মানে নেজত ধৰিবলে সাপটো মানে বাহি উলিয়াবৰ কাৰণে টানিব ধৰিলে কিন্তু সাপটো ৰাখিব নোৱাৰিলে সাপটো মানে কোনো পথে ৰাখিব নোৱাৰিলে সাপটো জংঘলত সোমাই গ'ল তাৰপিছতে আমি আমাৰ হিতেশ শৰ্মাৰ ডাঙৰীয়াক আমি খবৰটো জনালোঁ তেওঁ এই বিষয়ে মানে জ্ঞাত আৰু এই কৰ্মভাগে কৰি আছে গতিকে তেওঁ কোৱাৰ লগে লগে তেওঁ দেৰি নকৰি তেওঁ পাৰ্টী সহ আহি পেলাই তেওঁ সহযোগী আছে বাৰু সেই সকলৰ লগত আহি পেলাই ইতিমধ্যে কিন্তু জীৱন্তে সৰ্পটো উদ্ধাৰ কৰাটো চূড়ান্ত সত্য।